like a Hellcat. নমস্কাৰ বন্ধুসকল আপোনালোকে আহিছে BitopanDas ইউটিউব চেনেলত আৰু চেনেলটো প্ৰথমতে সাবস্ক্ৰাইব কৰি লওক মই আজি আপোনালোকক জনাব ওলাইছো আপোনালোকে নিশ্চয় জানে এয়াৰটেল আৰু ভডাত কেনেকৈ কল টিউন লগোৱা হয় আপোনালোকে তো নাজানিব পাৰে জিঅ'ফোনত কেনেকৈ হলো টিউন লগায় সেইটো আপোনালোকক শিকাম মই আজি আহকচোন কেনেকৈ লগাই চাও প্ৰথমতে আপোনালোকে আপোনাৰ জিঅ' ফোনত থকা জিঅ' সাভান এপটোত যাব আপোনালোকে আপোনাৰ জিঅ' 7 এপটো যেতিয়া ওপেন কৰিব তেতিয়া এনেকৈ আহিব হয়নে তাৰ পিছত এই তলৰ অপচন এনেকৈ যাব এনেকৈ যায় যে আপোনালোকে চাব তাতে এইটো জিঅ' টপ জিঅ' টিউনছ তাতে যাব তাতে যে আপুনি এটা গান সিলেক্ট কৰিব এইটো ফেমাহি এইটো সিলেক্ট অপচনত যাব তাৰ পিছত যে আপোনালোকে অপচন আছে সেট উইথ জিঅ' টুন এটোত ক্লিক কৰি দিব আৰু আপোনালোকে এনজয় কৰি ল'ব এনেকৈ আহি যাব এইটো কপিৰাইট আহিব না বেছি শুনাব নোৱাৰো এইটো সেট এজ জিঅ' টিউন আহি গৈছে এইটো শিকিলে যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকৰ লাইক কৰিব ধন্যবাদ।